ভিডিঅ'টো যিমান পাৰে সকলোৱে শ্বেয়াৰ কৰিব। কেলৈ আগতেই কৈছোঁ যে এজন মমায়েক আহিছে মোৰ ওচৰলৈ, ৰাতিপুৱাই আহিছে, মই ইতিমধ্যে ভিডিঅ' দিলোঁ। এটা ল'ৰাক হেৰাইছে, ইতিমধ্যে বিভিন্ন নিউজ চেনেলত ফটো পাইছে, নামটো দীপাংকৰ বৰদলৈ, দীপাংকৰ নহয় জানো, দীপাংকৰ বৰদলৈ। তেওঁ আজি প্ৰায় ছয় সাত দিনৰ ফালৰ পৰা মিচিং হৈ আছে, পুলিচত কেছ দিছে, কিন্তু পুলিচে একো উলিয়াব পৰা নাই সুমূহূৰ্ত। এই ভিডিঅ'টো বনোৱা এইটো কাৰণে হৈছে যে আপোনালোকৰ ল'ৰাজনৰ ফটো লগাই দিছোঁ, আপোনালোকে চাওক, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। ক'ত আছে ল'ৰাটো, কোনো নাপাত্তা হৈছে, প্ৰথমতে আমি মমায়েক আছে, মমায়েকৰ পৰা জানি ল'ম গোটেই বিষয়টো, তেওঁৰ পৰাহে জানি কওক, কওকচোন। তেওঁ বৰ্তমান যোৰহাটলৈ যাওঁ বুলি ক'লে, আজি নাহোঁ বুলি ক'লে, আজিলৈকে সন্ধানহীন হৈ আছে, একো খা খবৰ পোৱা নাই। ক'ৰবাত কেছ চেছ দিছে নেকি? নাই দিয়া। পুলিচত সোণমণি থানাত গোচৰ দিয়া হৈছে, তেওঁলোকে কোনো এতিয়ালৈকে সহায় পোৱা নাই। ল'ৰাটো এতিয়া আপুনি কি ক'ব, ল'ৰা আপুনি ভিডিঅ'টো যোনে যোনে চাই আছে, আপুনি ল'ৰাটোৰ প্ৰতি কি আপুনি জানিব? ল'ৰাটো যদি কোনোবাই ল'ৰাটো যদি ভিডিঅ'টো চাই আছে, দীপাংকৰ যদি চাই আছে, দীপাংকৰ আপুনি কি ক'ব? মই তেওঁ ঘৰলৈ মাতিছোঁ পুনৰ, ঘৰলৈ আহক। কি সন্দেহ হয় আপোনাৰ? বোধহয় কোনোবাই তেওঁ গুপ্তভাৱে লৈ যাব পাৰে বা অন্য কিবা কাৰণত গুচিও যাব পাৰে, মই কোনো নাজানো। কাজিয়া পেচাল লাগিছিলে নি? একো লগা নাই। আপোনাৰ কাজিয়া পেচাল নাই? এতিয়া আপুনি মিলা মিলি আপুনি আপুনি এই ভিডিঅ'টো সি দীপা মানে দীপাংকৰে ভিডিঅ'টো চায়ো থাকিব পাৰে, দীপাংকৰে ভিডিঅ'টো চায়ো থাকিব পাৰে। আপুনি দীপাংকৰক কৈ দিয়ক যে যদি ভিডিঅ'টো চাই আছে দীপাংকৰ, আপুনি নাম লৈ কৈ দিয়ক যে তই গুচিয়া বা কি কয়, আপুনি দীপাংকৰক কৈ দিয়ক। হেৰি নহয় দীপাংকৰ, তই সোনকালে ঘৰলৈ গুচি আহ, য'তে আছ, আৰু মই তোৰ কাৰণে চিন্তাত পৰি আছো। চিন্তা হৈ আছে ন, দেখিছোঁ বাৰু। আমাৰ লগৰীয়া আছে, আহাচোন তুমি কোৱা, তুমি বিষয়টো কৈ দিয়া, মমায়েকে অকণমান ভাগি পৰিছে, কৈ দিয়া। তোমালোকৰ লগৰীয়া তুমি একো গম পোৱা নাই? ফেচবুক চেচবুক হোৱাটছআপ চোৱাটছআপ খুলিছে নি? নাই গ'লে ন, দেখিলে আপোনালোকে দেখিলে যে মই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য কি হ'ল যে মই এইফালে দোকানত আছিলোঁ, তেখেত মুগিলা আহিছে যে নিৰঞ্জন এইটো নিউজ এটা বনাই দিয়ে, কিন্তু নিউজ চেনেলবিলাকে ফটোখন লগাই দিছে, কিন্তু তেওঁ এইটো এইটো এটা গৰম নিউজ বুলি ভবা নাই আচলতে, সেইকাৰণে ফটোখন লগাই দিছে, কিন্তু মমায়েকে চিন্তাত পৰি আছে, মুগিলা আহিছে, নিৰঞ্জন কিবা এটা কৰি পেলাই এইটো প্ৰচাৰ কৰি দিব লাগে। মই এইটো ফেচবুক আৰু ইউটিউব দুয়োটাতে আপলোড কৰিছোঁ, আপোনালোকে চবতে শ্বেয়াৰ কৰক। মই ফটোখন লগাই দিছোঁ, আপোনালোকে বাৰবাৰ ফটোখন লগাই দিছোঁ, দীপাংকৰ বৰা আছোঁ, দীপাংকৰ বৰদলৈ, কাকডোঙা দলৈ গাঁৱত ঘৰ, আৰু দীপাংকৰে যদি এই ভিডিঅ'টো চাই আছা, তুমি যদি ফোন নাইও তোমাৰ যিকোনো প্ৰকাৰে মোৰ ইউটিউবত বা ফেচবুকত কমেণ্ট সতি বা কি যিকোনো প্ৰকাৰে মোৰ নম্বৰত বা ইউটিউবত কমেণ্ট হ'লেও কৰি দিয়ক, বা এই ভিডিঅ'টো শ্বেয়াৰ কৰক, বা এই ভিডিঅ'টো চোৱা কোনোবা মানুহে সদাসয় ব্যক্তিয়ে যদি সেই ল'ৰাজনক দেখিছে কমেণ্ট কৰক আৰু লগালক আমাক জনাওক, সেইটোৱে ক'ব ন আহ্বান। আৰু পুলিচৰ প্ৰতি কি আহ্বান জনাব? কিবা এটা খবৰ দিয়ক, এনেই ক'ত এনেই লোকেশ্যন ক'ত দেখাইছে? অৰুণাচল। মানে আপুনি এইকেইদিন মানে আপুনি যে মোৰ ওচৰলৈ আহিবলগীয়া হ'ল, কেলৈ আহিবলগীয়া হ'ল? পুলিচৰ পৰা কোনো সহায় পোৱা নাই। অঁ, আৰু নিউজ চেনেলবিলাক মানে আপুনি বেয়া লাগি আছে তাৰ অতীন, আৰু তাৰ কোন কোন আছে? অকল আপুনি। সেইকাৰণে ভিডিঅ'টো শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰক। এতিয়া আপলোড কৰিম, মানে এতিয়া ভিডিঅ'টো বনাইছোঁ, লগে 10 মিনিটৰ ভিতৰতে আপলোড কৰিম, আপোনালোকে ফেচবুকত শ্বেয়াৰ কৰক। ল'ৰাটোৰ ফটো দি থোৱা আছে, ব্লিংক কৰা আছে, আপোনালোকে অতি সোনকালে ভিডিঅ'টো শ্বেয়াৰ কৰক, যিমান পাৰে শ্বেয়াৰ কৰক, ল'ৰাটোক আমাক লাগে, আৰু সিও যদি চাই আছে অন্ততঃ কিবা এটা মেছেজ দি আমাক জনাই দিয়ক, নহয় জানো? ঠিক আছে, ভিডিঅ'টো শ্বেয়াৰ কৰক।